নমস্কার, মই দীপিকা আৰু আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু মোৰ চেনেললৈ যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে মোৰ ইণ্ট্ৰটো দি দিছোঁ। নমস্কাৰ, মোৰ নাম দীপিকা শইকীয়া, মই বৰ্তমান বি এড প্ৰথম বৰ্ষৰ ছাত্ৰী আৰু মই বি এড কৰি আছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ ৰঙীয়া টিচাৰ্ছ ট্ৰেইনিং কলেজত। চ' আজিৰ ভিডিঅ'টো বলক ষ্টাৰ্ট কৰোঁ। আজিৰ ভিডিঅ'টোত মই কিছুমান ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব লৈছোঁ। বহুতে কমেণ্ট কৰি আছে বি এডৰ কাৰণে মই কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ সেই সম্পৰ্কে ভিডিঅ' বনাবলৈ। তাৰ আগতে মই কিছুমান প্ৰচেছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আজিৰ ভিডিঅ'টো ইনফৰ্মেটিভ হ'ব, যদি আপোনাৰ কাৰণে হেল্পফুল বুলি ভাবে তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব যাতে আৰু ছাপৰ্ট কৰিব বুলি মই আশা কৰিছোঁ। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই ইয়াতে লিখি লৈছোঁ যিহেতু মোৰ তাত এতিয়া এক্সট্ৰা ফোন নাই। চ' গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা ইতিমধ্যে এখন নটিচ ওলাইছে য'ত উল্লেখ কৰা আছে যে জুলাইৰ ছেকেণ্ড উইকৰ পৰা ফৰ্ম ফিলআপসমূহ ষ্টাৰ্ট হ'ব, এপ্লিকেশ্যন ওলাবই আৰু কেইদিনমানৰ পিছত গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেঞ্চটো 400 মাৰ্কছৰ হয়, য'ত 100টা কুৱেশ্যন থাকে আৰু ইচ কুৱেশ্যনত থাকে 4 মাৰ্কছকৈ আৰু লগতে থাকে নিগেটিভ মাৰ্ক 1 মাৰ্কছ। চ' বি এ, বি এছ চি, বি কম, এম এ, এম এছ চি, এম কম যিকোনো ষ্টুডেণ্টে কৰিব পাৰে এপ্লাই, খালি গ্ৰেজুৱেশ্যনটো লাগিব। আৰু গ্ৰেজুৱেশ্যনৰ আনৰিজাৰ্ভসমূহৰ কাৰণে 50% লাগিব গ্ৰেজুৱেশ্যনত, আৰু যোনসমূহ আছে এছ টি, এছ চি, অ' বি চি, PWD সেইখিনিৰ কাৰণে 45% গ্ৰেজুৱেশ্যনত লাগিব। চ' এডুকেশ্যনো বহুতে সুধি আছিলে, আই হোপ আপোনালোকৰ কনফিউজনসমূহ দূৰ হৈছে। আৰু এক্সামটো হয় এম চি কিউ, এমটো এম চি কিউ বেচিছত হয় আৰু অফলাইন হ'ব এক্সামটো, ফৰ্ম ফিলআপটো অনলাইন কৰিব লাগিব। আৰু 2 আৱাৰ হয় এক্সামটো, 2 আৱাৰ দিয়া হয়। আৰু এক্সামৰ যেতিয়া ফৰ্ম ফিলআপ কৰিব ফিজটো বেছিয়ে হয় বাৰু, আমাৰ বাৰুটো 1700 আছিলে কিন্তু সোমোৱাই পেলাই 1500ত হ'ল, কিন্তু এইবাৰ টেণ্টেটিভ 1700 বা 1500 ধৰি লওক সেনেকুৱাই হ'ব। এতিয়া কি কি পঢ়িব লাগিব সেইসমূহ কওঁ। ইয়াতে চিলেবাছত আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট বা গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চ চিলেবাছ বুলি গুগলত যদি মাৰি দিয়ে তেতিয়া চিলেবাছ কিমান মাৰ্কছ সকলোসমূহ ওলাই যাব। ইয়াৰ আহিছোঁ চিলেবাছলৈ। চ' আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট বা গুৱাহাটী ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চ চিলেবাছ বুলি গুগলত মাৰি দিলোঁ, ইয়াৰ সবিশেষ জানিব পাৰিব। তথাপিও মই চিলেবাছ সম্পৰ্কে ক'বলৈ লৈছোঁ। আজিৰ ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ, ইয়াতে মই চিলেবাছ সম্পৰ্কে ক'ম আৰু নেক্সট ভিডিঅ'ত মই কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ সেইটোৰ ভিডিঅ' বনাম। তোমালোকৰ ফাৰ্ষ্টটো যোনটো ইম্পৰ্টেণ্ট হয় জেনেৰেল নলেজ, জি কে। জেনেৰেল নলেজত তোমালোকৰ 30টা থাকিব কুৱেশ্যন, তাতে 120 মাৰ্কছ থাকিব, মানে 4 মাৰ্কছকৈ 120 মাৰ্কছ থাকিব। জেনেৰেল নলেজৰ ভিতৰত তোমালোকৰ চব পঢ়িব, চব চাব লাগিব, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান পলিটিক্স এণ্ড জেনেৰেল চায়েন্স, কাৰেণ্ট এফেয়াৰ্ছ, যি কাৰেণ্ট এফেয়াৰ্ছ পূৰা ভালকৈ চাব লাগিব, কাৰেণ্ট এফেয়াৰ্ছ, ডেইলি কাৰেণ্ট এফেয়াৰ্ছ চাই যাব লাগিব। ছমাহৰ আগৰলৈকে কাৰেণ্ট এফেয়াৰ্ছবোৰ চালে বেছি ভাল হয়। চ' ইণ্ডিয়ান পলিটি, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, ইণ্ডিয়ান হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটিকেল চায়েন্স গোটেইসমূহে চাব লাগিব। আৰু এনেকুৱাসমূহ থাকে নহয় কোনটো ডেট এণ্ড ডে এইবিলাক থাকে নহয়, এতিয়া 8 মাৰ্চটোক কি হিচাপে পালন কৰা হৈছে তেনেকুৱা কিছুমান থাকে, সেই ডেটবিলাক ধুনীয়াকৈ মনত ৰাখিব লাগিব। চ' জেনেৰেল নলেজত বহুতখিনি সোমাই পৰে, বিশেষকৈ কাৰেণ্ট এফেয়াৰ্ছ, ডেট আৰু সেইসমূহ ইনভেণ্ট কি কৰিছিলে, তেনেকুৱা আৱিষ্কাৰৰ বিষয়ে যোনসমূহ থাকে সেনেকুৱা। মোৰ ঘৰত মই প্ৰিপেয়াৰ কৰা বহী চব আছে কিন্তু এতিয়া মোৰ ইয়াত নাই, মই ঘৰ গ'লে ধুনীয়াকৈ ভালকৈ বুজাই দিব পাৰিলোঁ হয় কিন্তু ইয়াত মেটেৰিয়েলখিনি নাই কাৰণে মই ভালকৈ এক্সপ্লেইন কৰিব পৰা নাই। এনিৱে নেক্সটটো হৈছে জেনেৰেল ইংলিছ। চ' চিলেবাছটো ডাঙৰে হয় আৰু ভালকৈ মানে এতিয়া চব বাকী কথা বাদ দি এণ্ট্ৰেঞ্চৰ আগত নিজক টাইম দিয়া, নিজে পঢ়িবলৈ প্ৰিপেয়াৰ কৰা, কাৰণ এতিয়া কম্পিটিশ্যন ইমান বেছি টাফ হৈ গৈছে, প্ৰাইভেটত পাবলৈও বহুত টান হৈ গৈছে কাৰণ কাট অফ আজিকালি বহুত হাই লেভেলত যায়, আমাৰ বাৰুটো কাট অফ বহুত গৈছিলে লাষ্ট ইয়াৰতকৈ। চ' ভালকৈ পঢ়াত মনোযোগ দিয়া, চব কথা বাদ দি তেতিয়া কামত আহিব। এবাৰ এণ্ট্ৰেঞ্চটো ক্লিয়াৰ কৰাৰ পিছত নিজৰে যদি মাৰ্কছটোত বেছি থাকে তেতিয়া টেনশ্যন এটা নহয়, তুমি নিজে বিচৰা মতে কলেজত পাবা। জেনেৰেল ইংলিছতো আহিব, 30টা কুৱেশ্যন থাকিব, তাতে 120 মাৰ্কছ হ'ব আৰু তাতে তোমালোকে ভোকেবুলাৰী, টেন্স, ভইচ, নেৰেশ্যন, প্ৰিপজিশ্যন, কাৰেকশ্যন চেণ্টেন্স এণ্ড কম্প্ৰিহেনশ্যন, চ' এই গোটেইখিনি চাব লাগিব, চিনোনিম, এনোনিমিছ এনেকুৱাসমূহ থাকে যে সেইসমূহ গোটেইখিনি চাব লাগিব। সবিশেষ মই আৰু ভালকৈ নেক্সট ভিডিঅ'ত জনাম। আৰু আহিব মষ্ট ইম্পৰ্টেণ্ট ৰিজনিং এণ্ড নিউমেৰিকেল এবিলিটি, চ' যোনসমূহে মেথছ পায় তেওঁলোকৰ কাৰণে বহুতেই ভাল।
কারণ মেথসটো এনেকুৱা এটা সাবজেক্ট যোনটো ধুনীয়াকৈ কি হয় মার্কস কেৰি কৰিব পাৰি, কারণ জেনেৰেল নলেজ বা জেনেৰেল নলেজ ইমান আছে, ইমানখিনি জেনেৰেল নলেজ আছে, সেইখিনিৰ ভিতৰত কমন নপৰিব পাৰে, যিমান পঢ়িব পাৰে সিমান ভাল, কিন্তু কম পৰিবই যে কমন সেইটো তুমি ধৰিব নোৱাৰা। সো কিন্তু মেথছৰটো ৰুলখিনি চেমেই হয়, যেনেকুৱা ধৰণৰ মেথছ হয়, কিন্তু মেথছ পাৰিলে মানে মাৰ্কছটো কেৰি কৰিব বহুত ভাল হয়। লগতে ৰিজনিং, ৰিজনিংটো মই খুব বেছি ভাল পাইছিলোঁ, মই মেথছত ইমান ভাল নহয় বাট ৰিজনিং কৰি মই খুব ভাল পাওঁ। সো ৰিজনিঙৰ ভিতৰতো ঢেৰ পৰি যায়, ৰিজনিং আৰু মেথছখিনি গোটেইখিনি চাব লাগিব। ইউটিউবত ধুনীয়াকৈ চাৰ্চ কৰিবা বি এডৰ কাৰণে ৰিজনিং বা মেথছ কি লাগিব, সো তাতে গোটেইখিনি আহি যাব। আৰু এটা, আৰু এটা থাকে সেকশন ডি বুলি, সেকশন ডিত থাকিব তোমালোকৰ কাৰেণ্ট ইণ্ডিয়ান এডুকেশ্যন, এতিয়া বৰ্তমান এডুকেশ্যন চিষ্টেমটোত কি চলি আছে সেই গোটেইসমূহ পঢ়িব লাগিব। ফৰ এক্সাম্পল ইছ্যুজ এণ্ড পলিচি, নতুন কিবা ইছ্যু বা নতুন পলিচি কিবা শিক্ষাৰ ক্ষেত্ৰত আহিছে নেকি সেনেকুৱাসমূহ চাব লাগিব। নেশ্যনেল পলিচি, ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন, এইসমূহ চাব লাগিব। ৰাইট টু এডুকেশ্যন RTE, এইখিনি চাব লাগিব। RTE লগতে SSA সৰ্বশিক্ষা অভিযান আৰু লগতে RMSA ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান, এই গোটেইখিনি চাব লাগিব। কিন্তু এই পাৰ্টটো বহুত ভাল, কাৰণ এই পাৰ্টটোৰ একো চেঞ্জ নহয়, ধুনীয়াকৈ পঢ়ি যাবা আৰু এই পাৰ্টটো কমন পৰিবই। এই পাৰ্টটোৰ গোটেইকেইটা কনচেপ্ট যদি ক্লিয়াৰ কৰি যোৱা, এইখিনিৰ ভিতৰত ধুনীয়াকৈ মাৰ্কছ কেৰি কৰিব পাৰিবা। সো পাৰিবা, সো মেথছ আৰু এই ছেকশ্যন ডিৰখিনিত আৰু ইংলিছটো বাৰু মানে মাৰ্কছ কেৰি কৰিবলৈ ভাল, কিন্তু জেনেৰেল নলেজত ইমান কমন পৰা দেখা নাযায়। সো এইখিনি হৈছে চিলেবাছ, একো নাই, ভালকৈ পঢ়া, ভালকৈ প্ৰিপেয়াৰ কৰা, গোটেইখিনি ভালকৈ হৈ যাব কভাৰ, নিজকে টাইম দিয়া আৰু নেগেটিভ মাৰ্কিঙৰ ওপৰত ধ্যান দিব লাগিব, কাৰণ এটা কুৱেশ্যনত 4 মাৰ্কছকৈ পাবা। আৰু লগতে থাকে এইটো কথা বহুতে নাজানে, নেগেটিভ মাৰ্কছ থাকে 1 আৰু এটা কুৱেশ্যনত ইচ থাকে 4 মাৰ্কছ। চ' যদি তোমাৰ এটা কুৱেশ্যন আৰু মানে টুক্কা মাৰিব একদম চাব নালাগে বি এডত, কাৰণ টুক্কা মাৰিলে কি হয় 4 মাৰ্কছ, এটা কুৱেশ্যনত 4 মাৰ্কছ থাকে আৰু লগতে 1 মাৰ্কছ, তেতিয়া যদি সেইটো কুৱেশ্যন ভুল হয় 4 মাৰ্কছটোতো গ'লে যিহেতু তোমাৰ ভুল হ'ল, লগতে আছে 1 মাৰ্কছ নেগেটিভ মাৰ্ক, চ' কিমান গ'ল 5 মাৰ্কছ গ'ল, চ' 5 5 5কৈ কিমান যাব পাৰে ভাবা। চ' সিমানখিনি কম, নেগেটিভ মাৰ্কৰ ওপৰত ধ্যান দিব লাগিব আৰু ফৰ্ম ফিল আপ একেবাৰে লাষ্টলৈকে থ'ব নালাগে, সোনকালে সোনকালে কৰি ল'বা, যেতিয়া ওলাব একেবাৰে ফাৰ্ষ্টতো কৰিব নালাগে। আজিৰ ভিডিঅ'টোত মই ইমানখিনিয়ে জনালোঁ, নেক্সট ভিডিঅ'ত মই প্ৰিপেৰেশ্যন কেনেকৈ কৰিব লাগিব, ইট চিলেবাছ কেনেকৈ কমপ্লিট কৰিব লাগিব মই বিশেষকৈ জনাম বাৰু। আৰু যদি কিবা কুৱেৰিজ আছে, কিবা বুজি নোপোৱা, তেনেহ'লে কমেণ্ট বক্সত জনাবা, মই নেক্সট ভিডিঅ'ত মই দিবলৈ চেষ্টা কৰিম। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আই হোপ তোমালোকৰ বাবে হেল্পফুল হ'ল, তেন্তে নেক্সট ভিডিঅ'ত লগ পাম, আজিলৈ আহিছোঁ, বাই।